নিউজ লাইভৰ বিশেষ অনুষ্ঠান শক্তিখেললৈ আপোনালোকক স্বাগতম। শক্তিখেলত আমি একোজন অতিথিৰ সৈতে আলোচনা কৰোঁ বিভিন্ন বিষয়ক লৈ। আজি আমি আমন্ত্ৰণ জনাই আছোঁ এজন ব্যক্তিক যি এটা সময়ত আলফাৰ সদস্য আছিল, পৰৱৰ্তী সময়তে আত্মসমৰ্পণ কৰিলে এজন প্ৰতিষ্ঠিত ব্যৱসায়ী ৰূপে বৰ্তমান পৰিচিত, সৈলেন কোঁৱৰ দত্ত। সৈলেন কোঁৱৰ দত্ত, নিউজ লাইভৰ শক্তিখেল অনুষ্ঠানলৈ স্বাগতম। আপোনালোকলৈ নমস্কাৰ। বহুতে কয় যে সৈলেন কোঁৱৰ দত্তৰ কিমান ব্যৱসায় আছে, সৈলেন কোঁৱৰ দত্তই নিজেই নাজানে। কথাটো সত্য নে অসত্য? অসত্য। কেনেধৰণৰ ব্যৱসায় সৈতে আপুনি বৰ্তমান জড়িত আছে? মই বৰ্তমান ট্ৰেন্সপৰ্টেশ্যনৰ ব্যৱসায়, তাৰপিছত আপোনাৰ বাতৰি কাকতৰ ব্যৱসায়ৰ লগতহে বিশেষভাৱে জড়িত। এটা সময়ত পুৰণা কথালৈ আহোঁ যে আপুনি সদৌ অসম ছাত্ৰ সন্থাৰ সৈতে জড়িত আছিল, আছু আন্দোলনৰ ভৰপকত। পৰৱৰ্তী সময়ত আপুনি আলফালৈ আহিলে, হঠাৎ আছুৰ পৰা আলফালৈ অহাৰ উদ্দেশ্য কি আছিল? আচলতে অসম আন্দোলনৰ সময়ছোৱাত যিটো এটা আৱেগিক হেৰিছিল, সেই ঢৌটোত ঢৌ এটা আহিছিলে, সেই ঢৌটোত সকলোৱে উটি ভাহি গৈছিলে। সেইখিনি সময়ত আমি কৈশোৰৰ পৰা যৌৱন অৱস্থা পাইছিলোঁ, গতিকে স্বাভাৱিকভাৱেই আমি গৈছিলোঁ, আৰু যিহেতু সমস্যাটো এটা সঁচা সমস্যা আছিলে, গতিকে সেনেকৈ আহি পেলাই দেখিলোঁ নেতৃত্বৰ কিছুমান খেলি মেলি হেৰি এনে বিভিন্ন ধৰণত আমি হতাশ হ'লোঁ। হতাশ হৈ আমি ভাবিলোঁ যে অসমখন স্বাধীন কিয় হ'ব নোৱাৰে। প্ৰথমতে আমাৰ ধাৰণা আছিল যে অৰ্থনৈতিকভাৱে স্বাধীনতা, অৰ্থনৈতিক স্বাধীনতাৰ ওপৰতহে আমি গুৰুত্ব দিছিলোঁ। পিছলৈ ই পৰ্যৱেক্ষিত হৈ গ'ল আপোনাৰ অস্ত্ৰ প্ৰাধান্য হেৰিলৈ, আৰু আলফাত বিশেষভাৱে মূলত যোগদান কৰা কথা আছিল দুৰ্নীতি আৰু বিদেশী বহিষ্কৰণ, এনেকুৱা ধৰণৰ, আৰু অসমৰ অৰ্থনৈতিক উন্নতিৰ কাৰণে এখন স্বাধীন অসম গঢ়াৰ উদ্দেশ্য লৈ পেলাই। সেই সময়ত আপোনালোকে, আপুনি কামৰূপ জিলাৰ সম্পাদক আছিলোঁ, সম্পাদক আছিল, যথেষ্ট ডাঙৰ পদ। সেই সময়ত আপোনালোকে পৰেশ বৰুৱাৰ সান্নিধ্য পাইছিলে নে? পৰেশ বৰুৱা মহাশয়ক মই দুখনমান মিটিঙত পাইছিলোঁ। আমাৰ যিখন সাধাৰণ সভা হয়, জেনেৰেল কাউন্সিল বুলি কয়, বা চি এছ কিউ বা জি এছ কিউ হেডকোৱাৰ্টাৰ, অসমতে তেখেতক দুবাৰমান পাইছোঁ, তাৰপিছত ব্যক্তিগতভাৱে দুবাৰমান পাইছোঁ। কি পৰিস্থিতিত আপুনি আকৌ আত্মসমৰ্পণ কৰিবলগীয়া হ'ল? আচলতে পিছৰ ফালে যিটো হ'ল, আমি দেখিলোঁ যে এইটো মানে অস্ত্ৰ সৰ্বস্ব এটা সংগঠন হ'ল, ধন দাবী, অ'ত ত'ত বোম ফুটোৱা, বিশেষকৈ অনাসমীয়া ব্যক্তিসকল, যিসকল নিৰীহ ব্যক্তি, তেওঁলোকক হত্যা কৰা, আৰু কিছু সৎ সমাজত সৎভাৱে যিকোনো মতাদৰ্শৰে নহওক তেওঁলোকক হত্যা কৰি এটা সাধাৰণ মানে কথাকে চাঞ্চল্য সৃষ্টি কৰি হেৰি কৰা আৰু অবৈধভাৱে ধন দাবী কৰা, এনেধৰণৰ কথা কিছুমানৰ কাৰণে আমাৰ আচলতে বৃতশ্ৰদ্ধ হ'লোঁ। আৰু যেতিয়া পাকিস্তানৰ লগত আই এছ আইৰ লগত সম্পৰ্ক স্থাপন কৰিলে আলফাই, তেতিয়া পাকিস্তানে যিটো বিচাৰিলে যে অসমৰ ৰিফাইনেৰীত বোম দিব লাগে, শৰাইঘাটত বোম দিব লাগে, সেইবিলাকৰ আমি বিৰোধিতা কৰি আমি মানে তেতিয়া 13খন জিলাৰ ভিতৰত আমি 7খন জিলাই একেলগে কথা যদিও পাতিছিলোঁ, বেলেগে বেলেগে আত্মসমৰ্পণ কৰিছিলোঁ। আৰু সেইখিনি সময়তে অসমৰ বিশিষ্ট বুদ্ধিজীৱী সমাজকৰ্মীসকলে এটা আহ্বান জনাইছিল, আৰু এইখিনিতে মই এটা কথা নক'লে নহ'ব, সেইখিনি সময়ৰ মানে মুখ্যমন্ত্ৰী প্ৰয়াত হিতেশ্বৰ ডেকা ডাঙৰীয়াই, যাৰ নিজৰ ভাতৃক হেৰুৱাইছে অকাৰণত, মানে তেখেতৰ লগত শত্ৰুতাটো আছিল আলফাৰ ব্যক্তিগত, তাৰপিছতো তেখেতে যিটো মহানুভৱতাৰ পৰিচয় দিছে, তেখেতৰ নাম মই ল'বই লাগিব। আমি সেইখিনি সময়ৰ যিখন জিলা সমিতি হিচাপে আমি সকলোৱে আত্মসমৰ্পণ কৰিছিলোঁ, আৰু তেখেতৰ সেই আদৰি লোৱাৰ হেৰিটো, তেখেতে আমাক কোনো ধৰণৰ সন্মানজনক হেৰি কৰা নাছিলে, আৰু সেইটো কাৰণে আমি ওলাই আহিলোঁ। বিশেষকৈ যেতিয়া দেখিলোঁ সাধাৰণ নিৰীহ মানুহখিনিহে ইয়াত ভুক্তভোগী হৈ আছে। আপুনি কৈছে যে আপুনি, আপোনালোকে বোধহয় 1990 চনত, 1991 চনৰ শেষৰ দিশত আমি ওলাই আহিছোঁ। সেইখিনি সময়ত আপোনালোকে আত্মসমৰ্পণ কৰিছে। আপুনি কৈছে যে সেই সময়ত আই এছ আই সম্পৰ্কটো আহিছিল, শেষত আপোনালোকে কেনেকৈ গম পাইছিল যে আই এছ আইৰ সৈতে আলফাৰ সম্পৰ্ক স্থাপন হৈছে? কেনেকৈ হৈছিল সেইটো ক'ব নোৱাৰোঁ, কাৰণ সেইজন এজন বেলেগ অন্য এজন ব্যক্তিয়ে কৰিছিলে, কিন্তু আমি এছিয়াৰে এখন, এছিয়া মহাদেশৰে এখন দেশৰ পৰা দেশত আমি এটা বেছ বনাইছিলোঁ, যিখিনি যিটো বেছ একচুৱেলি আমাৰ গুৱাহাটীৰ পৰা যোৱা ল'ৰাখিনিৰ দ্বাৰাই হৈছিলে, সেনেকেই তেওঁলোকৰ লগত সম্পৰ্ক হৈছিলে। আনকি মই এটা আপোনাক উদাহৰণ দিব পাৰোঁ, যেতিয়া ফায়াৰিং ৰেঞ্জত আমাৰ ল'ৰাবিলাক, মই পাকিস্তানলৈ যোৱা নাই, যেতিয়া ফায়াৰিং ৰেঞ্জত ফায়াৰিং প্ৰেক্টিছ কৰিবলৈ দিয়া হয়, তেতিয়া যিবিলাক ধৰক টাৰ্গেট থাকে, তাত কোৱা এইটো বামুণ, তাক গুলিবাৰ, গতিকে এনেকুৱা ধৰণৰ কথাবিলাক যে হিন্দু মুছলমান বা সাম্প্ৰদায়িক হেৰিটো দেখি পেলাই, আৰু বিশেষকৈ অসমৰ যিখিনি অগ্ৰগতিৰ কাৰণে যিখিনি ইনষ্টলেশ্যন আছিল ভাৰত চৰকাৰক, ডমিনেণ্ট ভাৰত চৰকাৰক হেৰি কৰিবৰ কাৰণে, সেইখিনি মানে ধ্বংস কৰিবলৈ তেওঁলোকে যেতিয়া প্ৰেচাৰ দিছিল, সেই সময়ত প্ৰশিক্ষণখিনি কোনে দিছিল? তেওঁলোক আই এছ আই আছিল, পাকিস্তান আৰ্মি আছিলে। সেই তেতিয়াৰ পৰাই আপুনি ভাবে, সেই তেতিয়াৰ পৰাই আলফা আচলতে আই এছ আই হাতত সোমাই পৰিছে, আৰু সেই সময়ত আপোনালোকে যেতিয়া আত্মসমৰ্পণ কৰিলে, লগে লগে সংগঠনৰ স্থিতি দুৰ্বল হ'ল। হয়, আপুনি ভাবেনে যে এতিয়া
পুনৰ সংগঠন আকৌ আগৰ দৰে যোৱাৰ অৱস্থা আছে আচলতে এইটো ডিপেণ্ড কৰে মানে তৰুণ গগৈ ডাঙৰীয়া এষাৰ কথা কৈছে খুব সুন্দৰ কথা কৈছে যে প্ৰগতি যদি সোনকালে আনিব পৰা যায় তেনেহ'লে এই হেৰিটোত মানে কমি আহিব লাহে লাহে এইটো নিখাৰ হৈ আহিব আৰু নিবনুৱা সমস্যাটোৰ সমাধান যদি হয় আৰু অৰ্থনৈতিক স্বাধীনতা যদি কিছু পৰিমাণেও জনমূৰি আয়টো বৃদ্ধি হয় আৰু হেৰি হৈছে যিটো বৰ্তমান চৰকাৰে যথেষ্ট পৰিমাণে কৰিছে খালি এতিয়াও দুৰ্নীতিৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে তেওঁলোকে মানে হেৰি কৰিব পৰা নাই এইটো হ'লে নিঃসন্দেহে এটা সময়ত ই হেৰি হ'ব আৰু ভৌগোলিক ক্ষেত্ৰৰ ক্ষেত্ৰ যদি চাই আৰু বৰ্তমানৰ সৰ্ব আন্তঃৰাষ্ট্ৰীয় মানে ৰাজনীতিটো যদি চাই অসম এখন লেণ্ডলক কাণ্ট্ৰি মানে যদি আমি কাণ্ট্ৰি বুলি ধৰি লওঁ গতিকে এইটো কিন্তু সম্ভৱপৰ নহয় এতিয়া আৰু মই নাভাবোঁ যে অসমৰ জনগণে ইয়াক অন্তৰৰপৰা সমৰ্থন কৰে এনেধৰণৰ কথা আমি শুনিছিলোঁ যে আপোনাক যেতিয়া গ্ৰেপ্তাৰ কৰিব ওলাইছিল সেনাৰ মাজত আপুনি পিষ্টলৰে আপুনি নিজে আত্মহত্যা কৰিব ওলাইছিল কাহিনীটো অলপ ক'ব নেকি হয় তাৰমানে সেইখিনি সময়ত আচলতে আমাৰ কিছু সংখ্যক হেৰি সদস্যই মনে মনে আৰ্মীৰ লগত মানে সংযোগ এটা স্থাপন কৰিছিল এনেকুৱা এখন মিটিঙলৈ মোক আৰু সুনীল নাথক ডাঙৰীয়াক মোতকৈ অগ্ৰজ যদিও মোৰ মানে খুবেই ভাল বন্ধু তেখেত আৰু মই আমি সেই মিটিংখনক আমাক মাতি পঠাইছিলে তো আমিও তেওঁলোকৰ মৰেলিটিটো বৃদ্ধি কৰিবৰ কাৰণে বা কিবা এটা মানে আমাৰ কামৰূপ জিলা সমিতিৰ মিটিং আছিলে তাৰপিছত যেতিয়া আমি ওলাই গ'লোঁ তেতিয়া ওলাই যাওঁতে আমাক পিছে পিছে তেওঁলোকে আমি অনুসৰণ কৰি আপোনাৰ ছাৰ্ভে অঞ্চলত সম্ভৱ মানে হেৰি কৰি স্কুটাৰ আমি স্কুটাৰে এখন গৈ আছিলোঁ যে খুন্দিয়ে পেলাইলে সুনীল নাথ ডাঙৰীয়া হেৰি হৈ গ'ল মই দৌৰি ওলাই গ'লোঁ মোৰ লগত এটা 9mm পিষ্টল আছিল আৰু এক্সট্ৰা মেগজিন নাছিলে মোৰ লগত এটা কিছু গুলি আছিলে মোৰ পকেটত তাৰপিছত যদি দেখিলোঁ মই ধৰা পৰোঁ তেতিয়া সেইখিনি আৰ্মীৰ অত্যাচাৰটো খুব জঘন্য অত্যাচাৰ আছিল মানৱ অধিকাৰ খৰ্ব কৰা অত্যাচাৰ আছিল গতিকে মই সংগঠন কৰোঁতে অসমৰ বিভিন্ন জিলাৰ বিভিন্ন গাঁৱত বিভিন্ন মানুহৰ ঘৰত এসাঁজ হ'লেও উলহ মালহেৰে খুৱাইছিলে তেওঁলোকৰ এটা ধাৰণা আছিল যে অসমখনৰ এটা সলনি হ'ব তাৰ উপৰি গুৱাহাটীৰ ল'ৰাখিনিৰ প্ৰতি তেওঁলোকৰ এটা ধাৰণা আছিল যে গুৱাহাটী চহৰৰ ইমান মায়ামোহ এৰি তেওঁলোকে আজি গাঁৱত থাকে গতিকে সেইটো সেই আৰ্মীৰ ওচৰত ধৰা পৰি কেতিয়া তেওঁলোকৰ অত্যাচাৰৰ কোবত তেওঁলোকৰ নাম ল'ব লগা হ'ব পাৰে বুলিয়ে মই আত্মহত্যাৰ প্ৰচেষ্টা এটা চলাইছিলোঁ কিন্তু সেই সময়ত গুলিটো দুৰ্ভাগ্যবশতঃ নে সৌভাগ্যবশতঃ মই নাজানো সেই গুলিটো নুফুটিল তাৰপিছত তেওঁলোকে মোৰ ভৰিত গুলিয়ালে গুলিয়াই পেলাই মোক গ্ৰেপ্তাৰ কৰিলে দেখা গৈছিল আলফাৰ আপুনি গুৰুত্বপূৰ্ণ পদবীত আছিল সুনীল নাথ গুৰুত্বপূৰ্ণ পদবীত কল্পজ্যোতি নেওগ গুৱাহাটী কেন্দ্ৰিক যিখিনি ল'ৰা আলফাৰ যেতিয়া গুৰুত্বপূৰ্ণ পদবীত আছিল সেই ল'ৰাখিনি আত্মসমৰ্পণ কৰাৰ পিছত আলফাৰ স্থিতি দুৰ্বল হৈ গ'ল আমি এনেকৈ ক'ব পাৰোঁ নেকি যে গুৱাহাটীৰ ল'ৰা আলফাত সোমোৱাৰ কাৰণে আলফা আচলতে দুৰ্বল হ'ল সেইটো নহয় আচলতে গুৱাহাটী বুলি মই নকওঁ সেইখিনি মই চহৰ অঞ্চলৰ যিখিনি আমাৰ বয়স আমাৰ বেটছৰ যিখিনি ল'ৰা আছিল প্ৰতিজন ল'ৰাই শিক্ষিত আছিল কোনোবা ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ আছিল কোনোবা ভাল গ্ৰেজুৱেশ্যন কৰি ভাল হেৰি কৰিছিলে এনেকুৱা ধৰণৰ ল'ৰাখিনিৰ মানে শৈক্ষিক হেৰিখিনি আৰু বিশ্বৰ বিভিন্ন বিষয়বস্তুৰ বা ধাৰণাখিনি তেওঁলোকৰ সম্পূৰ্ণ স্পষ্ট আছিল যথেষ্ট পঢ়া কৰিছিলে গতিকে সেইখিনি ব্যক্তিয়ে গুৱাহাটীকে ধৰি সেইখিনি ল'ৰাৰ কাৰণেহে মানে আচলতে সংগঠনটো বহুত দিশত আগবাঢ়িছিলে বিশেষকৈ বিদেশী হেৰিত এইখিনিতে মই আপোনাক এটা কথা ক'ব পাৰোঁ সংগঠনৰ কিছুমান ভুলৰ কাৰণে আজি এটা সময়ত আমি সেইখিনি সময়ত আমাৰ সদস্যই গুৱাহাটীৰ এখন সদস্য মই নামটো ল'ব নোখোজোঁ কাৰণ বিশেষকৈ টাটা কোৰ্টত কেছটো চলি আছে ব্ৰিটিছ গভৰ্ণমেণ্টৰ থাৰ্ড ছেক্ৰেটেৰীৰ লগত মানে লণ্ডনৰ অফিচৰ কাৰণে কথা বতৰা চলি আছিলে ঠিক সেইখিনি সময়তে ইয়াত ব্ৰিটিছ ইউনিলিভাৰৰ যিটো ইণ্ডিয়ান কনচাৰ্ণ হিন্দুস্তান লিভাৰৰ ব্যক্তিক অপহৰণ কৰা হয় তেতিয়া তেওঁলোকে হেৰি কৰিছিল তেওঁলোকে কথা দিছিল যে তাতে তেওঁলোকে হিউমেন ৰাইটছ অৰ্গেনাইজেশ্যনৰ কাৰণে মুকলিভাৱে আমাক হেৰি দিব খালি তাতে আমি অস্ত্ৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ গতিকে এনেধৰণৰ কিছুমান সামগ্ৰিক ভুলৰ কাৰণে আৰু অৰ্থ সৰ্বস্ব আৰু নেতাসকলৰ মানে জীৱন যাপনৰ হেৰিটো যিটো লাভবিলাহৰ মাজলৈ উটাই দিছিলে সাধাৰণ ল'ৰাখিনিৰ মৃত্যুৰ পিছতো মানে মই জানো পৰেশ বৰুৱা মহাশয় ডাঙৰীয়াৰ যথেষ্ট বুদ্ধিয়ক মানুহ যথেষ্ট জনা মানুহ তেখেতৰ খুবেই মানে বিশ্বাসী মৃদুল দত্ত বুলি ডিব্ৰুগড়ৰ এজন ল'ৰা আছিল আমাতকৈ অলপ বয়সস্থ আছিল আমাতকৈ অলপ ছিনিয়ৰ আছিল তেখেতে পৰেশ বৰুৱাক বচাবৰ কাৰণে আত্মহত্যা কৰিছিল তাৰ শ্ৰাদ্ধ হওঁতেই বা শেষ হোৱাৰ লগে লগে তেখেতে বিয়া পাতিছিল তেখেতে কৈছিল সেই লাচিত বৰফুকনৰ বিশেষ উক্তিটো যে বাৰীৰ ভিতৰৰ খালত আহিছিলে দুই এটা মানুহক শিঙি পিন্ধিবই গতিকে এনেকৈ ধৰণৰ কথাবিলাকৰ কাৰণে আচলতে বহুতেই বিতশ্ৰদ্ধ হৈ পৰিছিলে সুনীল কৰ দত্ত মই আপোনাৰ সৈতে কথা আলোচনা অব্যাহত ৰাখিম
এইখিনি আমি ল'ব বিচাৰিম এটা সৰু বাণিজ্যিক বিৰতি। বাণিজ্যিক বিৰতিৰ পিছত আমাৰ আলোচনা অব্যাহত থাকিব। তেখেতে সংগঠনৰ এই কিছুমান নীতি নিয়মৰ বিৰোধিতা কৰি পেলাই এখন চিঠি জিলা সমিতিলৈ পঠাইছে। সেই চিঠিখন কিবা কাৰণ গৈ সেইখিনি সময়ত আমাৰ বৰ্তমানৰ মানে আত্মসমৰ্পণকাৰী বুলিয়েই কওক বা আলোচনাপন্থী বুলিয়েই কওক অৰবিন্দ ৰাজখোৱা ডাঙৰীয়া হাতত পৰিলে। তাৰপিছত তেওঁক প্ৰতিখন জিলাৰ পৰা একোজন সদস্য দি গছত বান্ধি দাৰে একাপ একাপকৈ মাৰিব দিছিল।